নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ এ ডি এৰ গে'ট থ্ৰী আৰু গেট ফ'ৰৰ সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰ লৈ এই ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ গতিকে ভিডিঅ'ৰ প্ৰশ্নোত্তৰকেইটা আৰম্ভণিৰ পৰা শেষলৈকে চাব আৰু ভিডিঅ'টো যদি চাই আপোনাৰ ভাল লাগে শেষত লাইক এটা কৰি আপোনাৰ বন্ধুবৰ্গসকলৰ মাজতো নিশ্চয়কৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব তেন্তে আহক আজি ভিডিঅ'ৰ প্ৰশ্নোত্তৰকেইটালৈ আগবাঢ়োঁ প্ৰথম প্ৰশ্ন গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য শুদ্ধ উত্তৰৰ বাবে চাৰিটাই অপশ্যন দিয়া হৈছে এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এইটো কৃষ্ণকান্ত সন্দিকৈ কৃষ্ণকান্ত সন্দিকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য আছিল দ্বিতীয়টো প্ৰশ্ন অসমীয়া সাহিত্যত ভাঙনি কোঁৱৰ নামে কোন জনাজাত অসমীয়া সাহিত্যত ভাঙনি কোঁৱৰ নামে কোন জনাজাত শুদ্ধ উত্তৰটো হ'ব কোনটো অপশ্যন এটো আনন্দ চন্দ্ৰ আগৰৱলা হালধীয়া চৰাই বাওধান খাই বোলছবিখন কোনে পৰিচালনা কৰিছিল ইয়াত পৰিচালকজনৰ কথা সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব কোনটো অপশ্যন বি টো জাহ্নু বৰুৱা জাহ্নু বৰুৱাই হালধীয়া চৰাই বাওধান খাই বোলছবিখন পৰিচালনা কৰিছিল প্ৰথম অসমীয়া গদ্য লেখক কোন প্ৰথম অসমীয়া গদ্য লেখক শুদ্ধ উত্তৰটো হ'ব কোনটো অপশ্যন এ টো ভট্টদেৱ ভট্টদেৱ হ'ল প্ৰথম অসমীয়া গদ্য সাহিত্যৰ লেখক হেমকোষ নামৰ অভিধান সংকলন কৰা প্ৰথমজন অসমীয়া হৈছে হেমকোষ নামৰ অভিধানখন কোনে সংকলন কৰিছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰৰ বাবে চাৰিটাই অপশ্যন আছে এই চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টো হেমচন্দ্ৰ বৰুৱা প্ৰথম অসমীয়া ভাষাৰ ডক্তৰেট ডিগ্ৰী লাভ কৰা ব্যক্তিগৰাকী কোন আছিল এটা ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰথম অসমীয়া ভাষাৰ ডক্তৰেট ডিগ্ৰী লাভ কৰা ব্যক্তিগৰাকী শুদ্ধ উত্তৰটো হ'ব কোনটো অপশ্যন এইটো বাণীকান্ত কাকতি যিসকল বন্ধু বান্ধৱীয়ে এ ডি আৰ গেট থ্ৰী আৰু গেট ফ'ৰৰ বাবে প্ৰস্তুতি চলাই আছে আশা কৰিছোঁ তেওঁলোকে এই ভিডিঅ'ৰ প্ৰশ্নখিনি ভাল ধৰণে চাই যাব কিয়নো এই প্ৰশ্নখিনি পূৰ্বৰ প্ৰশ্ন কাকতত অহা প্ৰশ্নৰ পৰা সংগ্ৰহ কৰি আপোনালোকৰ মাজলৈ আগবঢ়াই দিয়া হৈছে আৰু এনেধৰণৰ প্ৰশ্নবিলাকেই আচলতে পৰীক্ষাত প্ৰায়ে আহি থাকে ঠিক আছে আমি পাছৰটো প্ৰশ্নলৈ আগবাঢ়িছোঁ জালিয়ানাবাগৰ হত্যাকাণ্ড ক'ত হৈছিল জালিয়ানাবাগৰ হত্যাকাণ্ড শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টো অমিতসৰ অমিতসৰত জালিয়ানবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল প্ৰথম অসমীয়া সম্পূৰ্ণ ৰঙীণ চিনেমাখনৰ নাম কি প্ৰথম অসমীয়া সম্পূৰ্ণ ৰঙীণ চিনেমাখনৰ নামৰ কথা কথা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি টো ভাইটি ভাইটি হ'ল প্ৰথম অসমীয়া সম্পূৰ্ণ ৰঙীণ চিনেমা তথা কথাছবি কৃপাবৰ বৰুৱা নামৰ কাল্পনিক চৰিত্ৰটোৰ সৃষ্টিকৰ্তা কোন আছিল কৃপাবৰ বৰুৱা যিহেতু এটা কাল্পনিক চৰিত্ৰ এই চৰিত্ৰটো কোনে সৃষ্টি কৰিছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন এইটো লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাই কৃপাবৰ বৰুৱা নামৰ কাল্পনিক চৰিত্ৰটো সৃষ্টি কৰিছিল নিম্নলিখিত কোনখন ভাৰতৰ প্ৰথম বাতৰি কাকত তলত চাৰিখন বাতৰি কাকতৰ নাম উল্লেখ আছে এই চাৰিখনৰ ভিতৰত কোনখন ভাৰতৰ প্ৰথমখন বাতৰি কাকত আছিল ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ টো দ্য বেংগল গেজেট দ বেংগল গেজেট হ'ল ভাৰতৰ প্ৰথমখন বাতৰিকাকত পৰৱৰ্তী প্ৰশ্ন অসমৰ সৰ্বোচ্চ অসামৰিক বঁটাটো কি অসমৰ তথা ভাৰতৰ বিভিন্ন বঁটাসমূহৰ ওপৰতো প্ৰশ্ন আহে তেনে এটি গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমৰ সৰ্বোচ্চ অসামৰিক বঁটাটো কোনটো ইয়াৰে ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এটো অসম বৈভৱ অসম বৈভৱ হ'ল অসমৰ সৰ্বোচ্চ অসামৰিক বঁটা প্ৰাগজ্যোতিষৰ প্ৰথমজন ৰজাৰ নাম কি আছিল ইয়াত প্ৰথম ৰজাজনৰ নাম সোধা হৈছে প্ৰাগজ্যোতিষৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি টো মহীৰংগ দানৱ মহীৰংগ দানৱ প্ৰাগজ্যোতিষৰ প্ৰথমজন ৰজা আছিল তলত উল্লেখ কৰা সকলৰ ভিতৰত পলাদ চৰিত গ্ৰন্থখনৰ লেখক কোন ইয়াত পলাত চৰিত্ৰৰ গ্ৰন্থখনৰ লেখক কোন সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি টো হেম সৰস্বতী হেম সৰস্বতীয়ে পলাৎ চৰিত্ৰ নামৰ গ্ৰন্থখন ৰচনা কৰিছিল প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম সোধা হৈছে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এই প্ৰশ্নটো প্ৰায়ে আহি থাকে আৰু আপোনালোকে এই প্ৰশ্নটো ভাল ধৰণে মনত ৰাখি থ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ টো ল'ৰা বন্ধু ল'ৰা বন্ধু হ'ল প্ৰথম অসমীয়া শিশু আলোচনী পৰৱৰ্তী প্ৰশ্ন ৰাষ্ট্ৰীয় বঁটা বিজয়ী প্ৰথম অসমীয়া মহিলা কণ্ঠশিল্পী হৈছে অৰ্থাৎ ৰাষ্ট্ৰীয় বঁটা বিজয়ী প্ৰথমগৰাকী মহিলা কণ্ঠশিল্পী কোন আছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি টো তৰালী শৰ্মা তৰালী শৰ্মা ৰাষ্ট্ৰীয় বঁটা বিজয়ী প্ৰথমগৰাকী মহিলা কণ্ঠশিল্পী কোনখন ৰাজ্যৰ সৈতে কথককলী নৃত্য জড়িত তলত চাৰিখন ভাৰতৰ ৰাজ্যৰ নাম উল্লেখ কৰা হৈছে এই চাৰিখনৰ ভিতৰত কোনখনৰ সৈতে কথককলি নৃত্যটো জড়িত শুদ্ধ উত্তৰ হ'ব অপশ্যন এইটো কেৰেলা পৰৱৰ্তী প্ৰশ্ন শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম নাটক কোনখন আছিল শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথমখন নাটকৰ কথা সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন এইটো চিহ্নযাত্ৰা চিহ্নযাত্ৰা শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথমখন নাটক আছিল ভাৰতৰ সৰ্বোচ্চ অসামৰিক বঁটাটো কি হায়েষ্ট চিভিলিয়ান এৱাৰ্ড ভাৰতৰ সৰ্বোচ্চ অসামৰিক বঁটাটো হ'ল ভাৰত ৰত্ন বঁটা অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ ইৰান্নব্বৈ সন্ধি কোন দেশত হৈছিল বা কোন দেশত ইৰান্নব্বৈ সন্ধি চুক্তি স্বাক্ষৰিত হৈছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন এইটো ব্ৰহ্ম দেশত আৰু কেতিয়াবা পৰীক্ষাত আহে বৰ্ষতো কথা তথা কোন বৰ্ষত এই চুক্তি স্বাক্ষৰিত হৈছিল ইয়াৰ উত্তৰ হ'ব তেতিয়া ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দত ঠিক আছে আমি পাছৰটো প্ৰশ্ন লৈ আগবাঢ়িছোঁ অজন্তাৰ গুহাবোৰ ক'ত অৱস্থিত অজন্তাৰ গুহাবোৰ ক'ত অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চিটো মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰত অজন্তাৰ গুহাবোৰ অৱস্থিত ইণ্ডিকা নামৰ কিতাপখনৰ লেখক কোন আছিল এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এই প্ৰশ্নটো খুবেই আহি থাকে আপোনালোকে ভাল ধৰণে মনত ৰাখি থ'ব ইণ্ডিকা নামৰ কিতাপখন কোনে লিখিছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন ডিটো মেগাথেনিছে মেগাষ্টেনিছে ইণ্ডিকা নামৰ কিতাপখন লিখিছিল ঊনৈছশ বিয়াল্লিছ চনৰ ভাৰত ত্যাগ আন্দোলনৰ সময়ত অসমত গঢ়ি উঠা মহিলা মৃত্যু বাহিনীৰ নেতৃত্ব কোনে দিছিল মহিলা মৃত্যু বাহিনীৰ নেতৃত্ব কোনে দিছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন চিটো পুষ্পলতা দাসে পৰৱৰ্তী প্ৰশ্ন প্ৰশ্নটো হ'ল প্ৰথমখন অসমীয়াৰ ভাষাৰ আলোচনী অৰুণোদয় ক'ৰ পৰা প্ৰকাশিত হৈছিল এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আমি সকলোৱে জানো অসমৰ প্ৰথমখন ভাষাৰ আলোচনী অৰুণোদয় আৰু এই অৰুণোদয়খন ক'ৰ পৰা প্ৰকাশ হৈছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি টো শিৱসাগৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটি কেতিয়া গঠন হৈছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটি শুদ্ধ ওঠৰ হ'ব অপশ্যন বি টো ঊনৈছশ একৈছ চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটি গঠন হৈছিল অসম বুৰঞ্জীৰ ওপৰতো প্ৰশ্ন আহে বা পৰীক্ষাত প্ৰশ্ন থাকিব তেনে এটি গুৰুত্বপূৰ্ণ প্ৰশ্ন ৰংঘৰ কাৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিল ৰংঘৰ কাৰ ৰাজত্বৰ কালত নিৰ্মাণ কৰা হৈছিল ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চিটো প্ৰমত্ত সিংহ প্ৰমত্ব সিংহৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল পৰৱৰ্তী প্ৰশ্ন চুকাফা কেতিয়া অসমত উপস্থিত হৈছিল চুকাফা অসমত কেতিয়া আহিছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডিটো বাৰশ আঠাইছ খ্ৰীষ্টাব্দত বাৰশ আঠাইছ খ্ৰীষ্টাব্দত চুকাফা অসমলৈ আহিছিল কছাৰীসকল কোন জনগোষ্ঠীৰ লোক কছাৰীসকল কোন জনগোষ্ঠীৰ লোক ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি টো মংগোলীয় কছাৰীসকল মংগোলীয় জনগোষ্ঠীৰ লোক বুৰঞ্জী বিভাগৰে অন্য এটি গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰশ্নটো হ'ল অসমীয়া ভাষাত বুৰঞ্জী লিখোঁতা প্ৰথম স্বৰ্গদেউ কোন আছিল প্ৰথম অসমীয়া ভাষাত বুৰঞ্জী লিখোঁতা কোন আছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি টো স্বৰ্গ নাৰায়ণ কোন পাহাৰৰ শীৰ্ষত কামাখ্যা মন্দিৰটো অৱস্থিত অৰ্থাৎ কামাখ্যা মন্দিৰটো কোনটো পাহাৰৰ শীৰ্ষত বা পাহাৰৰ ওপৰত অৱস্থিত ইয়াত সোধা হৈছে শুদ্ধ উত্তৰ হ'ব কোনটো অপশ্যন এইটো নীলাচল পাহাৰৰ ওপৰত কামাখ্যা মন্দিৰটো অৱস্থিত প্ৰশ্নোত্তৰ শিতৰ অন্তিমটো প্ৰশ্ন প্ৰশ্নটো হ'ল পৃথিৱীৰ দীৰ্ঘতম মহাকাব্যখনৰ নাম কি পৃথিৱীৰ আটাইতকৈ দীঘল বা দীৰ্ঘতম মহাকাব্য কোনখন ইয়াত সোধা হৈছে অপশ্যন ডি আছে ৰামায়ণ ভাগৱত গীতা আৰু অপশ্যন ডিত দিয়া আছে মহাভাৰত এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব কোনটো অপশ্যন ডিটো মহাভাৰত পৃথিৱীৰ আটাইতকৈ দীঘল মহাকাব্য হ'ল মহাভাৰত আজিৰ প্ৰশ্নোত্তৰ শিতানৰ প্ৰশ্নকেইটা ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ প্ৰশ্নকেইটাৰ পৰা অলপ হ'লেও উপকৃত হ'ব আৰু ভিডিঅ'টো যদি ভাল লাগিলে নিশ্চয়কৈ এটা লাইক কৰি আপোনাৰ বন্ধুবৰ্গসকলৰ মাজতো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব